আমি ক্লাস 7 or 193 পেজ নম্বৰত থকা অনুশীলনী 11.3 8 নম্বৰ কোৱেশ্চনটো আমি আলোচনা কৰিম 7 নম্বৰ কোৱেশ্চনটো কি দিয়া আছে এখন বৃত্তাকৃতিৰ ফুলনিৰ বাহিৰৰ চাৰিওফালে 1 মিটাৰ বহলৰ ৰাস্তা এটা আছে ফুলনিখনৰ ব্যাস 66 মিটাৰ ৰাস্তাটোৰ কালি নিৰ্ণয় কৰা আৰু ইয়াতে আমাক পাইৰ মান দিয়া আছে সো আমাক দিয়া আছে এখন ফুলনি সেই ফুলনিখনৰ চাৰিওফালে কিমান বহল ৰাস্তা আছে 1 মিটাৰ বহলৰ ৰাস্তা এটা আছে আৰু ফুলনিখনৰ ব্যাস দিয়া আছে গতিকে এই ফুলনিখনৰ ব্যাসৰ পৰা আমি ব্যাসাৰ্ধ উলিয়াই ল'ব পাৰিম ঠিক আছে গতিকে আমি পৰিচালে তোমালোকে বুজি পাবা চোৱা আমাক কি দিয়া আছিল যে এখন বৃত্তাকৃতিৰ ফুলনিৰ বাহিৰৰ চাৰিওফালে 1 মিটাৰ বহল ৰাস্তা আছে গতিকে আমাক কি দিয়া আছিল প্ৰথমতে আমাক দিয়া আছিল ব্যাস এটা চাবা ধৰি লোৱা এইখন আমাৰ বাগিচা আৰু এই বাগিচাখনৰ চাৰিওফালে মানে এই চাৰিওফালে আমাৰ কি আছে 1 মিটাৰ বহলৰ ৰাস্তা আছে বুলি কৈছে চাৰিওফালে গতিকে এইখিনি কি হ'ব 1 মিটাৰ এইফালেও 1 মিটাৰ এইফালেও 1 মিটাৰ এইফালেও 1 মিটাৰ আৰু এই বাগিচাখনৰ আমাক ব্যাস কিমান দিয়া আছে 66 মানে ইয়াৰে এইখিনি আমাৰ কিমান দিয়া আছে 66 মিটাৰ গতিকে এতিয়া যদি আমি গোটেই ৰাস্তা সহ যদি আমি ফুলনিৰ আমি যদি ব্যাস উলিয়াব যাওঁ কি হ'ব চোৱা বাগিচাখনৰ ব্যাস আমাৰ কিমান 66 আকৌ যদি ৰাস্তা সহ লৈ লওঁ কিমান হৈ যাব চোৱা এইফালে 1 বাঢ়ি যাব এইফালেও 1 বাঢ়ি যাব তাৰ মানে কি হ'ব 66 plus 1 plus 1 মানে 68 তাৰ পিছত আমি কি উলিয়াব পাৰিম যে ৰাস্তা সহ ফুলনিখনৰ ব্যাসৰ পৰা আমি ব্যাসাৰ্ধ উলিয়াব পাৰিম ঠিক আছে আৰু তাৰ পিছত আমি কি কৰিম এই ৰাস্তা সহ ফুলনিখনৰ পৰা আমি কালি উলিয়াম চোৱা ইয়াতে সো ৰাস্তা সহ ফুলনিখনৰ ব্যাস কিমান 66 plus 2 মানে 68 plus 2 বুলি কওঁতে এইখিনি মানে চোৱা এইখিনি হ'ল আমাৰ বাগিচা এই বাগিচাখনৰ ব্যাস 66 ৰাস্তা সহ বুলি কওঁতে ৰাস্তাটো হ'ল এইটো এই চাৰিওফালে যে আমাৰ 1 মিটাৰ কৈ আছে এইটো হ'ল আমাৰ ৰাস্তা গতিকে চোৱা ব্যাস বুলি কওঁতে এইফালেও আমাৰ 1 মিটাৰ হৈ গ'ল এইফালেও আমাৰ 1 মিটাৰ হৈ গ'ল তাৰ মানে আমাৰ কি হ'ল 66 ৰ লগত আমাৰ 2 মিটাৰ যোগ হৈ গ'ল গতিকে আমি কি পালো 68 মিটাৰ পালো এতিয়া আকৌ ৰাস্তা সহ ফুলনিখনৰ ব্যাসাৰ্ধ আমি উলিয়াব পাৰিম ব্যাস আছে 68 তো ব্যাসৰ আধা ব্যাসাৰ্ধ মানে 68 ৰ আধা কিমান হ'ব 34 মিটাৰ গতিকে ৰাস্তা সহ ফুলনিখনৰ কালি কি হ'ব পাই r স্কয়াৰ পাইৰ মান আমাক দিয়া আছিল কিমান 3.14 ইনটু r স্কয়াৰ কিমান হ'ব r মানে 34 সো ব্যাসাৰ্ধ মানে আমি কি বুজো r গতিকে r মানে 34 গতিকে 34 মিটাৰ স্কয়াৰ কাৰণ ইয়াতে আমাৰ স্কয়াৰ আছে এটা 34 স্কয়াৰ মানে আমি কি বুজিম 34 মিটাৰ ইনটু 34 মিটাৰ মানে দুটা 34 পূৰণ এটা চোৱা 3.14 ইনটু 34 ইনটু 34 কিমান হ'ব 1156 মিটাৰ স্কয়াৰ এতিয়া এই দুটা পূৰণ কৰিলে আমি কিমান পাম 3629.84 বৰ্গ মিটাৰ বা মিটাৰ স্কয়াৰ ঠিক আছে এতিয়া আমি কি কৰিম এতিয়া আমি এই ফুলনি সহ ৰাস্তা সহ ফুলনিৰ আমি কালি উলিয়ালো নহয় এতিয়া আমি অকল ফুলনিখনৰ আমি কালি উলিয়াম তাৰ পিছত দুটা আমি মাইনাস কৰি দিম এতিয়া চোৱা এতিয়া আকৌ আমি কি কৰিম ফুলনিখনৰ ব্যাস উলিয়াম ফুলনিখনৰ কালি উলিয়াম আৰু অকল ফুলনিখনৰ ব্যাস আমাক দিয়া আছিল কিমান 66 মিটাৰ গতিকে এই ব্যাসৰ পৰা আমি ব্যাসাৰ্ধ উলিয়াই ললো কিমান 33 মিটাৰ মানে এই 66 ৰ আধা এতিয়া কালি কি উলিয়াম পাই r স্কয়াৰ পাইৰ মান আমাক দিয়া আছিল 3.14 ইনটু r ৰ মান কিমান 33 গতিকে স্কয়াৰ আছে 33 মিটাৰ স্কয়াৰ 3.14 ইনটু ইয়াতে যেটো স্কয়াৰ আছে তাৰ মানে আমি কি বুজো যে দুটা 33 আমাৰ পূৰণ হৈ আছে দিছো 33 মিটাৰ ইনটু 33 মিটাৰ এতিয়া চোৱা এই দুটা মানে কৈ থাকিল এই দুটা পূৰণ কৰিলে আমি কিমান পাম 1089 মিটাৰ স্কয়াৰ পাম আমি গতিকে আকৌ এই দুটা পূৰণ কৰি আমি কিমান পাম 3419.646 বৰ্গ মিটাৰ এতিয়া চোৱা এতিয়া আমি ফুলনিখনৰ কালিও পালো আৰু ৰাস্তা সহ ফুলনিখনৰ কালি পালো এতিয়া যদি আমি ৰাস্তাটোৰ কালি উলিয়াব লাগে চোৱা আমাৰ কি আছিল চিত্ৰটো আছিল আমাৰ এই ধৰণৰ এইখন আছিল আমাৰ বাগিচা বা ফুলনিখন আৰু এই চাৰিওফালে আছিল আমাৰ 1 মিটাৰ বহলৰ ৰাস্তা এটা ঠিক আছে এইবিলাক আমাৰ আছিল 1 মিটাৰ বহলৰ ৰাস্তা এইখিনি আমাৰ 1 মিটাৰ আৰু এইখিনি আমাৰ কিমান আছিল এই ব্যাসাৰ্ধ আছিল ইয়াৰে 66 গতিকে এতিয়া চোৱা এতিয়া আমাৰ এইখন হ'ল বাগিচা এইখিনি হ'ল আমাৰ ৰাস্তা আমাক কি সুধিছিল প্ৰশ্নটোত যে এই ৰাস্তাটোৰ আমাক কালি উলিয়াব দিছিল গতিকে আমি কি কৰিম এই গোটেই ৰাস্তা সহ ফুলনিখনৰ কালিৰ পৰা আমি এই যেতিয়া ফুলনিখনৰ কালি আমি বিয়োগ কৰি দিম তেতিয়া আমি এইখিনি পাই যাম সো এই গোটেইখিনি এৰিয়াৰ পৰা যেতিয়া আমি এইখিনি বিয়োগ কৰি দিম আমি কি পাম এইখিনি পাই যাম ঠিক আছে গতিকে চোৱা ৰাস্তাটোৰ কালি কিমান কৰিলো যেটো আমাৰ ৰাস্তা সহ ফুলনিখনৰ আমি কালি পাইছিলো 3629.84 তাৰ পৰা আমি
বিয়োগ কৰিম কোনটো এই ফুলনিখনৰ অকল এই ফুলনিখনৰ কালিটো কিমান 3419.46 বৰ্গ মিটাৰ গতিকে বিয়োগ কৰি আমি কিমান পালো 210.38 বৰ্গ মিটাৰ তাৰমানে আমি ৰাস্তাটোৰ কালি পাই গলো 210.38 বৰ্গ মিটাৰ মানে এইখিনিত আমি কালি পাই গলো যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা এতিয়া আমি চাম 9 নম্বৰটো এটা বৃত্তৰ পৰিধি 31.4 সেন্টিমিটাৰ বৃত্তটোৰ ব্যাসাৰ্ধ আৰু কালি নিৰ্ণয় কৰা আৰু পাই মান আমাক ধৰি ল'ব দিছে কিমান 3.14 সো আমাক বৃত্ত এটাৰ পৰিধি আমাক দিয়া আছে গতিকে পৰিধিটোৰ পৰা আমাক কি উলিয়াব দিছে বৃত্তৰ ব্যাসাৰ্ধ আৰু আমাক কালি নিৰ্ণয় কৰিব দিছে প্ৰথমতে আমি কি কৰিব লাগিব বৃত্তটোৰ কালি উলিয়াবৰ কাৰণে আমাক ব্যাসাৰ্ধটো লাগিবই গতিকে আমি কি কৰিম বৃত্তৰ ব্যাসাৰ্ধ আমি উলিয়াই লম এই পৰিধিৰ পৰাই বৃত্তৰ পৰিধি আমাক কিমান দিয়া আছিল 31.4 সেন্টিমিটাৰ এটা বৃত্তৰ পৰিধি মানে আমি কি বুলি জানো 2 পাই r ঠিক আছে বৃত্তৰ পৰিধি মানে আমি এইটো জানো গতিকে 2 পাই r ইজ ইকুৱেল টু কিমান 31.4 সেন্টিমিটাৰ এটা 2 থাকিল পাইৰ মান আমাক কিমান দিয়া আছিল 3.14 ইনটু r ইজ ইকুৱেল টু এইখিনি 31.4 সেন্টিমিটাৰ এটা এই দুটা 2 ইনটু 3.14 পূৰণ কৰিলে আমি কি পাম 6.28 আৰু এইটো r আছে গতিকে r 6.28 r ইজ ইকুৱেল টু এইখিনি এটা যেহেতু আমি ব্যাসাৰ্ধ উলিয়াব লাগিব গতিকে r টো আমি এনেকৈ ৰাখি ললো লয় যেটো আমাৰ 6.28 আছিল r ৰ লগত পূৰণ হৈ এইটো আমি কি কৰিম সমান চিনডালৰ এইটো সাইডে মানে 31.4 ৰ লগত আমি লৈ আহিম লৈ আহিলে কি হৈ যাব আমাৰ হৰণ হৈ যাব কাৰণ ইয়াতে আমাৰ এইটো পূৰণ হৈ আছে r ৰ লগত গতিকে আমাৰ বিপৰীত হৰণ হৈ যাব সো 31.4 divided by 6.28 সেন্টিমিটাৰ এতিয়া এইটোৰে আমাৰ 31.4 হৰণ কৰিলে আমি কিমান পাম 5 সেন্টিমিটাৰ পাম মানে r ৰ মান আমি কি পালো 5 সেন্টিমিটাৰ গতিকে আমি ব্যাসাৰ্ধ পাই গলো 5 সেন্টিমিটাৰ এতিয়া আমি কি কৰিব পাৰিম বৃত্তটোৰ আমি কালি উলিয়াব পাৰিম গতিকে সোৱা বৃত্তটোৰ কালিৰ সূত্ৰটো কি আছিল পাই r স্কয়াৰ পাইৰ মান আমাক দিয়া আছে 3.14 ইনটু r ৰ মান কিমান 5 সেন্টিমিটাৰ 5 সেন্টিমিটাৰ ইয়াতে স্কয়াৰ আছে গতিকে ইয়াতে আমি স্কয়াৰ দিলো গতিকে সোৱা 3.14 ইনটু 25 মানে 5 স্কয়াৰ আছিল তো 5 স্কয়াৰ কৰিলে মানে 5 স্কয়াৰ মানে কি 5 স্কয়াৰ মানে কি 5 ইনটু 5 তাৰ মানে কিমান 5 5 গুণ 25 25 সেন্টিমিটাৰ স্কয়াৰ এটা এই দুটা পূৰণ কৰিলে কিমান পাম আমি 78.5 সেন্টিমিটাৰ স্কয়াৰ তাৰ মানে আমি বৃত্তটোৰ কালি পালো 78.5 সেন্টিমিটাৰ স্কয়াৰ এটা 10 নম্বৰ কোৱেশ্চনটো চোৱা 6 সেন্টিমিটাৰ বাহুৰ বৰ্গাকৃতি এলুমিনিয়ামৰ পাত এখিলাৰ পৰা 2 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্ত এটা কাটি উলিয়াই দিয়া হল ৰৈ যোৱা এলুমিনিয়ামৰ পাতখিলাৰ কালি কিমান হ'ব ইয়াতে আমাক পাইৰ মান দিয়া আছে সো আমাক কি কৈছিল যে 6 সেন্টিমিটাৰ বাহুৰ বৰ্গাকৃতিৰ এলুমিনিয়ামৰ পাত এখিলাৰ কথা কোৱা হৈছে সেই 6 সেন্টিমিটাৰৰ পৰা আমাক কি কৈছে যে 2 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ যদি বৃত্ত এটা আমি কাটি পেলাই দিও কাটি উলিয়াই দিও তেতিয়া হলে সেই যিখিনি ৰৈ গল মানে 6 সেন্টিমিটাৰ বাহুৰ পৰা যিখিনি আমি 2 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্ত এটা কাটি উলিয়ালো তাৰে যিখিনি আমাৰ ৰৈ গল সেইখিনিৰ আমাক কি উলিয়াব দিছে কালি আমাক উলিয়াব দিছে তাৰে কাৰণে প্ৰথমতে আমি কি কৰিলাম প্ৰথমতে আমি এই 6 সেন্টিমিটাৰ বাহুৰ বৰ্গাকৃতিৰ এলুমিনিয়ামৰ পাতখিলাৰ আমি কি উলিয়াইলাম কালি উলিয়াইলাম সো কালি উলিয়ালে কি হ'ব আমাৰ বৰ্গাকৃতি যে এটো কৈছে আমাৰ কালি উলিয়ালে কি হ'ব বাহু পূৰণ বাহু তাৰ মানে কি বাহু আমাক এটা দিয়া আছে 6 সেন্টিমিটাৰ গতিকে 6 সেন্টিমিটাৰ পূৰণ 6 সেন্টিমিটাৰ ঠিক আছে তাৰ পিছত আমি কি কৰিম আকৌ কাটি পেলোৱা বৃত্তৰ অংশৰ কালি উলিয়াম কাটি পেলোৱা যিখিনি কাটি পেলালে সেই বৃত্তখিনি মানে 2 সেন্টিমিটাৰ ব্যাসাৰ্ধ উলিয়ালে নহয় কাটি এইখিনিৰ পৰা আমি কি উলিয়াম কাটি পেলোৱা বৃত্তৰ কালি উলিয়াম তাৰ পিছত আমি কি কৰিব পাৰিম যে ৰৈ যোৱা অংশৰ কালি আমি উলিয়াব পাৰিম দুটাৰ পৰা বিয়োগ কৰি দিলে আমাৰ হৈ যাব ঠিক আছে আমি কৰি চাও প্ৰথমতে আমি কি কৰিলাম যে 6 সেন্টিমিটাৰ বাহুযুক্ত পাতখিলাৰ কালি আমি উলিয়াই লম গতিকে সেই পাতখিলাৰ কালি উলিয়ালে যদি বৰ্গাকৃতিৰ বুলি কৈছিল গতিকে কি হ'ব বাহু পূৰণ বাহু গতিকে বাহু কিমান দিয়া আছে আমাক 6 সেন্টিমিটাৰ দিয়া আছে গতিকে 6 সেন্টিমিটাৰ পূৰণ 6 সেন্টিমিটাৰ কি হ'ব 36 সেন্টিমিটাৰ স্কয়াৰ 6 গুণ 37 গতিকে 36 সেন্টিমিটাৰ স্কয়াৰ এতিয়া আমি কি কৰিম
যিখিনি কাটি পেলোৱা মানে আমাক কি কৈছিল যে 6 সেন্টিমিটাৰ বাহুৰ পাতখিলাৰ পৰা আমাক কি কৈছিল যে 2 সেন্টিমিটাৰ বৃত্ত এটা কাটি উলিয়াই দিয়া হ'ল গতিকে আমি কি কৰিম যে কাটি পেলোৱা বৃত্তৰ অংশৰ কালি হ'ব কিমান পাই r স্কয়াৰ পাইৰ মান কিমান দিয়া আছিল আমাক 3.14 আৰু r ৰ মান কিমান আমাক কি দিয়া আছিল যে ব্যাসাৰ্ধ 2 সেন্টিমিটাৰ ব্যাসাৰ্ধ বুলি আমাক দিয়া আছিল প্ৰশ্নটো ঠিক আছে যে 2 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ আমাক বৃত্ত এটা কাটি উলিয়াই দিয়া হ'ল গতিকে ব্যাসাৰ্ধ মানে কি r গতিকে আমি কি লিখিলো 2 সেন্টিমিটাৰ এটা স্কয়াৰ আছে গতিকে ইয়াটো আমি স্কয়াৰ দিলো এটা কি হ'ব এখিনিটো একে থাকিল 2 স্কয়াৰ 2 স্কয়াৰ মানে কি হ'ল আমাৰ 4 সেন্টিমিটাৰ স্কয়াৰ এই দুটা পূৰণ কৰিলে আমি কি পাম 12.56 সেন্টিমিটাৰ স্কয়াৰ এতিয়া আমাক প্ৰশ্নটোত কি সুধিছিল যে যিখিনি ৰৈ গ'ল সেই ৰৈ যোৱা অংশখিনিৰ কালি আমাক সুধিছিল তাৰ মানে 6 সেন্টিমিটাৰৰ পৰা এই 2 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্তটো কাটি পেলোৱাৰ পিছত যিখিনি আমাৰ ৰৈ গ'ল সেইখিনিৰ কালি সুধিছিল গতিকে চোৱা ৰৈ যোৱা অংশৰ কালি কি হ'ব এই যেটো আমি 6 সেন্টিমিটাৰ আমি কালি পালো মানে 6 সেন্টিমিটাৰ বাহুযুক্ত পাতখিলাৰ কালি পালো এই পাতখিলাৰ কালিৰ পৰা আমি যিখিনি কাটি পেলাইছো মানে 2 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ যিখিনি কাটি পেলালো সেই কালিখিনি বিয়োগ কৰি দিলে আমাৰ ৰৈ যোৱাখিনি আমি পাই যাম গতিকে চোৱা 6 সেন্টিমিটাৰ বাহুযুক্তৰ কালি কিমান আছিল 36 সেন্টিমিটাৰ স্কয়াৰ মাইনাস কাটি পেলোৱা বৃত্তৰ অংশৰ কালি কিমান আছিল 12.56 সেন্টিমিটাৰ স্কয়াৰ এই দুটা মাইনাস কৰিলে আমি কিমান পাম 23.44 সেন্টিমিটাৰ স্কয়াৰ তাৰ মানে আমি ৰৈ যোৱা অংশটোৰ কালি আমি পাই গলো 23.44 সেন্টিমিটাৰ স্কয়াৰ